নমস্কাৰ বন্ধুসকল আপোনাক সকলোকে মই ইয়াৰ হেল্পৰ ডিফেন্সলৈ স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ ফেচবুকত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়াৰ হেল্পৰলৈ। তো বহুদিনৰ মূৰত এই লাইনটো ক'বলৈ মানে কৈছোঁ। তো বন্ধুসকল আজিৰ পৰা আপোনালোকে আগৰ নিচিনাকৈ সকলোবিলাক আপডেট টাইমত পাই থাকিব, কাৰণ এইকেইদিন যোনটো মোবাইলটো বেয়া হৈ আছিলে সেইটো এতিয়া ফাইনেলি ঠিক হ'ল আৰু আজি মই পিছবেলা পৰ লৈ আহিলোঁগৈ আৰু এতিয়া সেই মোবাইলটোৰে মই ভিডিঅ' বনাই আছোঁ। তো এইকেইদিন সি যদি চলালোঁ যেনে তেনে, আৰু আজিৰ পৰা আপোনালোকে আগৰ নিচিনাকৈ সকলোবিলাক ভিডিঅ' সময়মতে পাই থাকিব। তো বন্ধুসকল আপোনালোক সকলোৰে কাৰণে আছে প্ৰথমতে এটা সুখবৰ আছে, আৰু সুখবৰ আপোনালোকৰ কাৰণে আৰু দুখ মোৰ কাৰণে এটাই। তো মোবাইলটো মোৰ প্ৰায় সেইটো মোবাইল ফোন আহি গ'ল। বন্ধুসকল যোনটো মোবাইলটো মোৰ বেয়া হৈছিলে 14 তাৰিখে, তো আজি হৈছে 27 তাৰিখ, টোটেল আপোনাৰ 10 দিন, চাৰি 14 দিনে ক'বলৈ গ'লে 14 দিন, প্ৰায় এই 14 দিনত মোৰ বহুতো বেছি লষ্ট হৈ গ'ল। আচলতে 10K হোৱাৰ যোনটো আশা আছিলে সেইটো ৰৈ গ'ল, 10K হোৱা নাই এতিয়ালৈকে। বাট সেইটো স্পীডত যদি এইখিনি দি থাকে 10K হৈ গ'ল যেন। তো বাৰু এইবিলাক বাদ দিছোঁ, আজি আপোনালোকে আকৌ আগৰ নিচিনা সকলোবিলাক আপডেট বা সদায় ভিডিঅ' পাই থাকিব। তো প্ৰথমতে আপোনালোক সকলোকে এটা সুখবৰ দি লওঁ। সুখবৰ আছে আপোনালোকৰ কাৰণে যে টোটেল 5টা স্কলাৰশ্বিপৰ ডেট বঢ়াই দিয়া হৈছে। 5টা স্কলাৰশ্বিপ কোনকেইটা মই আপোনালোকক কৰিছোঁ আৰু যিসকলে ভাবি আছিল, কাৰণ বহুতে ভাবি আছিল যে ডেট বঢ়াওক স্কলাৰশ্বিপকেইটা, ডেট বঢ়াওক, আমি এতিয়ালৈকে কৰা নাইকিয়া, ছাৰ্ভাৰ প্ৰব্লেম দি আছে, কলেজত ছাইন কৰি দিয়া নাই, ইটো নাইকিয়া, সিটো নাইকিয়া, বহুত বেছি প্ৰব্লেম হৈছিল। তো কিন্তু এতিয়া সেই সকলোবিলাকৰ প্ৰব্লেমটো মানে আৰু সেইদিনা আমি লাইভটোতো সেইটো বিষয়ে কথা পাতি আছিলোঁ। বহুত এজনে কৈছিল যে আমি UGCক ইমেইল কৰা ভাল হ'ব সকলোৱে, যে আমাৰ এই অলপ প্ৰব্লেম হৈ আছে, ডেটটো বঢ়াই দিওঁ। তো সেই টোটেল 5টা স্কলাৰশ্বিপ ডেট এতিয়া বৰ্তমান বঢ়াই দিয়া হৈছে। আৰু সেই 5টা স্কলাৰশ্বিপ হৈছে পোনপ্ৰথমে হৈছে আপোনালোকৰ মাইনৰিটিছৰ ডেট বঢ়াই দিয়া হৈছে। যোনটো স্কলাৰশ্বিপ আছে পষ্ট মেট্ৰিক প্ৰি মেট্ৰিক, মই দুইটা কৈছোঁ ইয়াত, অকল মই এটা ডাইৰেক্ট কৰিম আৰু আপোনালোকৰ এইটো পষ্ট মেট্ৰিক প্ৰি মেট্ৰিক সকলো দুইটাৰে ছেম ডেট। 2 নম্বৰতে আপোনাক বঢ়াই দিয়া হৈছে SC, 3 নম্বৰতে আপোনালোকক বঢ়াই দিয়া হৈছে OBC, তাৰপিছত ST আৰু আপোনালোকৰ UGC। টোটেল 5টা স্কলাৰশ্বিপৰ ডেট বঢ়াই দিয়া হৈছে বৰ্তমান। নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত যোনকেইটা স্কলাৰশ্বিপ আছিল গোটেইকেইটা স্কলাৰশ্বিপৰ ডেট বঢ়াই দিয়া হৈছে। তো কোনটো ডেট কেতিয়ালৈকে বঢ়াই দিছে সেইটো আপোনালোকক বৰ্তমান কৈলোঁ। যোনটো মাইনৰিটি স্কলাৰশ্বিপ আছে সেইটো ডেট আপোনালোকৰ বঢ়াই দিয়া হৈছে 30 ডিচেম্বৰলৈকে। ক্ষমা কৰিব, 30 ডিচেম্বৰলৈকে নহয়, মই লেপটপটো অন কৰি থোৱা আছে, মই অলপ চাই দি দিছোঁ। 30 ডিচেম্বৰলৈকে বঢ়াই দিয়া হৈছে। মই 31 বুলি ভাবিছিলোঁ, দুটামান 31লৈকে দিছেতো, তো সেইকাৰণে মই ভাবিলো 31লৈকে দিছে নেকি। 30 ডিচেম্বৰলৈকে বঢ়াই দিয়া হৈছে মাইনৰিটি স্কলাৰশ্বিপৰ, প্ৰি মেট্ৰিকে হওক বা পষ্ট মেট্ৰিকে হওক, 30 ডিচেম্বৰলৈকে আপোনাৰ ডেট বঢ়াই দিয়া হৈছে। অৰ্থাৎ আপোনালোকে 30/12/2020লৈকে আপোনালোকে অনলাইন ফিলাপ কৰিব পাৰিব নিজৰ। আৰু যোনটো কলেজ ভেৰিফিকেশ্যন সেইটোতো ডেট আপোনালোকৰ জানুৱাৰী 1 তাৰিখলৈকে বঢ়াই দিয়া হৈছে। তাৰপিছতে আপোনালোকৰ যোনটো 2 নম্বৰ স্কলাৰশ্বিপ আছে, আপোনালোকক মই কৈ দিছোঁ, 2 নম্বৰ যোনটো স্কলাৰশ্বিপ ধৰক SCটো কথা কৈছোঁ, SC আপোনালোকৰ যোনটো প্ৰি মেট্ৰিক পষ্ট মেট্ৰিক দুয়োটাই ডেট বঢ়াই দিয়া হৈছে 20/12, অৰ্থাৎ আপোনালোকক 20 তাৰিখলৈকে বঢ়াই দিছে ডিচেম্বৰ মাহৰ। তাৰপিছতে OBC যোনটো স্কলাৰশ্বিপ আছে সেইটো প্ৰি মেট্ৰিকে হওক বা পষ্ট মেট্ৰিকে হওক, ডেট বঢ়াই দিয়া হৈছে 31 তাৰিখলৈকে, 31/12লৈকে বঢ়াই দিয়া হৈছে, 31/12/2020লৈকে। আৰু ইয়াৰ যোনটো আপোনালোকৰ কলেজ ভেৰিফিকেশ্যন থাকিব সেইটো 18 তাৰিখলৈকে থাকিব জানুৱাৰী মাহৰ, তাৰপিছতে 15 তাৰিখ নহয় 18 তাৰিখলৈকে থাকিব। তাৰপিছতে যোনটো ST স্কলাৰশ্বিপ আছে সেইটো আপোনালোকৰ 31 তাৰিখলৈকে বঢ়াই দিয়া হৈছে, আৰু যাৰ কলেজ ভেৰিফিকেশ্যন ডেট থাকিব 18 জানুৱাৰীলৈকে থাকিব। আৰু একদম শেষত আপোনালোকৰ যোনটো স্কলাৰশ্বিপ UGC স্কলাৰশ্বিপৰ ডেট আপোনালোকক বঢ়াই দিয়া হৈছে, সেইটো 30/12লৈকে বঢ়াই দিয়া হৈছে। UGC আৰু মাইনৰিটি প্ৰায় একে, 30/12লৈকে বঢ়াই দিয়া হৈছে। আৰু যোনটো কলেজ ভেৰিফিকেশ্যন ডেট সেইটো আপোনালোকৰ থাকিব 15 জানুৱাৰীলৈকে থাকিব। তো টোটেল 5টা স্কলাৰশ্বিপৰ ডেট বঢ়াই দিছে, যোনকেইটা স্কলাৰশ্বিপে সকলোৱে কৰোঁ থাকে, কাৰণ এতিয়া নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ হয় আৰু ইয়াত এমাউণ্টটো বহুত এটা ভাল এমাউণ্ট দিয়া হয়। টোটেল 5টা স্কলাৰশ্বিপ ডেট বঢ়াই দিয়া হৈছে। আৰু মই ভাবিছোঁ আপোনালোকৰ কাৰণে সুখবৰ, মোৰ কাৰণেও সুখবৰ, কাৰণ সকলোৱে কৈ আছিলে যে দাদা ডেট বঢ়াব নেকি, ডেট বঢ়াব নেকি, কাৰণ এইটো সঠিকৈ ক'ব পৰা নাযায়, কাৰণ পিছত ধৰক হঠাতে বঢ়াই দিয়ে। তো এতিয়া চিন্তা নাইকিয়া, আপোনালোকক টোটেল 5টা স্কলাৰশ্বিপৰ ডেট বঢ়াই দিয়া হৈছে আৰু আপোনালোকে এতিয়া লাহে ধীৰে কৈ থাকিব পাৰিব। কিন্তু এই ক্ষেত্ৰত মই আপোনালোকে যদি ক'বলৈ যাওঁ, লাহে ধীৰে বুলি কোৱাৰ লগে লগে আকৌ লাষ্ট ডেটলৈকে পেলাই নথ'ব। চাওক, অলৰেডি তেতিয়াৰ পৰা ডেট দিয়া হৈছে, আমাৰ সদায় লেট হৈ গৈ থাকে, কিন্তু এতিয়া আপোনালোকক ডেট বঢ়াই দিছে, এতিয়া কৰি লওক, কাৰণ হয়তো আৰু নবঢ়াব চাগে, কাৰণ অলৰেডি জানুৱাৰীলৈকে দি দিছে এতিয়া ডেট, মানে কলেজ ভেৰিফিকেশ্যন জানুৱাৰীলৈকে আছে, 30 আৰু 31 ডিচেম্বৰলৈকে ডেটবিলাক বঢ়াই দিয়া আছে। আপোনালোকে চিম্পলি নিজৰ মোবাইলতে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল অন কৰি পেলাই, যাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিওঁ আপোনালোকৰ এই ৱেবছাইটটোৰ লিংক, চাওক নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল, তো এই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন দি দিওঁ। আপোনালোকে যদি চাব বিচাৰে যে কেতিয়ালৈকে কোনটো ডেট বঢ়াই দিয়া আছে, আপোনাৰ তাত গৈ পেলাই চাব পাৰিব। তো এই বিষয়ে ইমানখিনি আছিলে, জাষ্ট আপোনালোকক আপডেটটো দি দিবলৈ চেষ্টা কৰিলোঁ ৰাতি হোৱাৰ কাৰণে। মই প্ৰথমে ভাবিলোঁ যে মই ভিডিঅ'টো কাইলৈ দি দিওঁ, কিন্তু পিছত ভাবিলোঁ যে নাই, আপডেটটো দি দিয়া ভাল, মানে ৰাতিপুৱা হ'লে পোহৰ চৰবিলাক ভাল হয়, কোৱালিটিটো ভাল হয়, বাট ভাবিলোঁ যে নাই, আপডেটটো দি দিয়া ভাল, সেইকাৰণে আপডেটটো আপোনালোকক দিলোঁ। তো এতিয়া ইমানখিনি আছিলে, যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগৰ সকলোৰে সৈতে শ্বেয়াৰ কৰিব, আৰু একেডাল দুবাৰ কৰি দিলোঁ, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম আকৌ এটা নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'ত, তেতিয়ালৈকে যোৱাই অসম, বাই বাই।